काल राती ना थाकिब नीउ नीउ करा पपार कियाल राब आकु এটা কথা হ'ল অসমততো বহুত বেয়া লগা কথা চলিয়ে আছে বহুত কিবা কানি হৈ আছে তাৰ উপৰিও মোৰ ব্যক্তিগত আৰু কবি সমাজৰ কাৰণে বৰ দুখৰ কথা মোৰ গোটেইকেইটা পুখুৰীৰ মাছ ওলাই গৈছে আৰু গছবিলাক মৰিছে মাছটো ওলাই যোৱাত মই বিশেষ বেয়া পোৱা নাই কিন্তু গছ বেছিবিলাক আছিল 30 বছৰ আগৰ হোৱা আৰু সেইবিলাক এতিয়া ৰুলেও মোৰ জীৱনত আপোনালোকে দেখা নাপাব হয়তো মই নথকাৰ সময়ত আপোনালোকে দেখিব এতিয়া আৰু মই নতুনকৈ গছপুলি ৰুব লাগিব সেই আগৰ সেউজীয়া বহৰ প্ৰাকৃতিক সৌন্দৰ্যটো এতিয়া ম্লান পৰিছে সেইকাৰণে দুখ লাগি আছে সেউজী সেউজী আমাৰ গোটেই অসমৰ কবিকুলৰ বাবে এটা আৱেগৰ অনুষ্ঠান আৰু সেউজী সেউজীয়ে বহুত অসমৰ কবিক জন্ম দিছে কিন্তু শেহতীয়াভাৱে মানে হৈ যোৱা যিটো আমাৰ বানপানী বানৰ মানে যিটো আতিশয্য বিধ্বংসী লীলা তাত সেউজী সেউজীৰ মানে সেউজ আৱাস যিটো আৱাসলৈ আমাৰ কবিসকল আহিছিল সেই আৱাসত বহুকেইটা পুখুৰী আছে সেই পুখুৰীবোৰৰ মানে যিটো নান্দনিক সৌন্দৰ্য আছিল সেইটো এতিয়া বহু পৰিমাণে কমি গৈছে গছবোৰ পুখুৰী পাৰত থকা বিভিন্ন ধৰণৰ গছ সেই গছবোৰ এতিয়া মৰিবলৈ আৰম্ভ কৰিছে মাছ ওলাই গৈছে গতিকে এইটো এটা বৰ বেয়া লগা ঘটনা যিহেতু আমি সেউজী সেউজীৰ লগত আন্তৰিকভাৱে সংলগ্ন হৈ আছোঁ আৰু সেউজী সেউজীৰ এই মানে শেহতীয়া বানত হোৱা দুৰ্যোগৰ আমিও সহভাগী হৈছোঁ আৰু সেউজী সেউজীৰ প্ৰতি আমাৰ সহমৰ্মিতা প্ৰকাশ কৰিছোঁ।